Namaskar. Newsar Batroile Swagatam Janai Studiot Moy Utpal Das. Samahok Azir Hongbad. Haddoghokito APSC Porikat, 24 nong sthan dokhol kori Jorhat Shohorsthito Monaimaji Gaonor Sangpota Sukoloi Gorob Korihe Anibole Sokkom Hoy Madhu Kakotiye. News Norek Protibedon. Haddoghokito APSC Porikat, 24 nong sthan dokhol kori Uttor Poshim Jorhator Otijjomondito Monaimaji Gaonor Sangpota Sukor Rajjik পুরস্কার প্রাপ্ত শিক্ষক সত্যেন্দ্রনাথ বৰাৰ সৰুবুৱাৰী মধু কাকতিয়ে গৌৰৱ কৰি আনে বৰ্তমান তেখেত অসম কৃষি বিশ্ববিদ্যালয়ৰ অধীনত থকা অসম বীজ আৰু জৈৱিক প্ৰমাণিক বিভাগত কৰ্মৰত তেখেতৰ এই সফলতাত অঞ্চলবাসীৰ হৈ উত্তৰ পশ্চিম জোহৰ শাখা সাহিত্য সভা আৰু সামাজিক কল্যাণকামী সংস্থা মৈত্ৰীৰ সম্পাদক নৰেনচন্দ্ৰ বৰাই অসমীয়াৰ স্বাভিমান এখনি ফুলাম গামোচাৰে অভিনন্দন জ্ঞাপন কৰে অঞ্চলটোৰ যথেষ্ট সংখ্যক লোক সমবেত হৈ অভিনন্দন জনোৱাৰ লগতে উৎসৱমুখৰ পৰিৱেশ সৃষ্টি কৰে আমি নিউজ নৰ পৰিলটৰ পৰা মধুকা কটিক জনাইছো অলেখ শুভেচ্ছা মই আসলে যোৱা 2014 চনৰ পৰা এটেম্প কৰি আছিলোঁ আৰু হদাই মুখা জনাইছিলে মোৰ ঘৰৰ পৰিয়াল মোৰ মা-পিতা মোৰ দাদা মোৰ বৌহত আৰু নতুন কৈ যেতিয়া আমাৰ বুৱাৰী হ মানে কথা বতৰা চলিছে তেতিয়া মোৰ হবলগা হাজবেন্ড আছিলে বৰ তেতিয়া সুদৰ্শন তাৰপিছত মা দেউতা দাদাহঁতে মোক মটিভেট কৰিছিলে সদায় আগবাঢ়ি যাবলৈ আৰু ঠিক তেনেদৰে আগবাঢ়ি গৈছিলোঁ কেতিয়াবা সফল হোৱাও নাছিলোঁ প্ৰাৰম্ভিক পৰ্যায়তে মই আগবাঢ়িব পৰা নাছিলোঁ কিন্তু আচলতে চেষ্টা এৰি দিয়া নাছিলোঁ আৰু অৱশেষত মই কালি যিটো সদ্যপিত ৰিজাল্টত মানে ফলাফলত মই উত্তীৰ্ণ হ'লোঁ আপুনি এপিএছ পৰীক্ষা পাছ কৰি এই জেগাটোত কিমান আগুৱাই নিম বুলি ভাবে নাজানো কিমান আগবঢ়াব পাৰিম কিন্তু যিমান দূৰ পাৰোঁ মই এতিয়া যি মানে ল'ৰা ছোৱালী ছাত্ৰ ছাত্ৰী উঠি আহিছে তেখেতসকলৰ যিকোনো সময়তে পঢ়াৰ ক্ষেত্ৰতে হওক বা কেৰিয়াৰ ক্ষেত্ৰতে হওক যেনেকুৱা ধৰণৰ সা সুবিধা বা গাইডেঞ্চ হয়তো মই সা সুবিধা শাৰীৰিকভাৱে দিব নোৱাৰিম মানসিকভাৱে মই তেখেতসকলৰ সদায় থাকিম আৰু মই যিকোনো সময়তে মোৰ গাইডেঞ্চ বিচাৰিলে মোক সদায় পাব হয় আজি আমাৰ অঞ্চলৰ বাবে সঁচাকৈ গৌৰৱৰ দিন আমি যিটো পৰিয়ালত আজি আহিছোঁ সেই পৰিয়ালৰ আমাৰ মধু কাকতিয়ে ইতিমধ্যে এপিএছ পৰীক্ষাত সুখ্যাতিৰে 24 সংখ্যক স্থান লাভ কৰিছে অভিনন্দন জনাইছোঁ লগতে আমি যিটো পৰিয়ালে আজি আহিছোঁ সেই পৰিয়ালটোৰ তেখেতৰ শহুৰেক সত্যনাথ বৰা ৰাজীৱ পুৰস্কাৰেৰে আমাৰ গাঁৱলৈ গৌৰৱ কৰি আনিছে আৰু তেখেতৰ সহধৰ্মিনী লাৱণ্য বৰা নায়কৰ শিক্ষয়িত্ৰী গতিকে সেই পৰিয়ালতে আকৌ এটা সংযোজন হ'ল আমাৰ শিৱসাগৰ চাৰিঙৰ বোৱাৰী আৰু আমাৰ জীয়ৰী আমাৰ চাংপতাচুক মনাইমাজি গাঁৱৰ বোৱাৰী আজি এই সফলতাত আমি গৌৰৱান্বিত হৈছোঁ আৰু আশা কৰিছোঁ যে আমাৰ যিটো আমাৰ পুৰণা কথা আছিলে সেই কথাটো আমাৰ ইতিহাসটো বেয়াটো মোহাৰি আমাৰ গাঁওখন নতুন দিগন্তত আগবাঢ়ি যাব পাৰিছে আৰু শৈক্ষিকজনৰ লগতে এনেকুৱা বোৱাৰীসকলে যদি এনেকৈ গৌৰৱ কঢ়িয়াই আনে তেতিয়া আমাৰ উঠি অহা প্ৰজন্মই এই বাটেৰে বাট বলাই ভৱিষ্যতে এজন সুনাগৰিক হোৱাৰ অৱতীৰ্ণ হ'বলৈ আশা ৰাখিছোঁ প্ৰণৱ কেঞ্চৰ ৰিপৰ্ট নিউজ নাও আগবাঢ়িছোঁ পৰৱৰ্তী বাতৰিলৈ 22 অক্টোবৰ শনিবাৰে অনুষ্ঠিত হৈ যায় প্ৰকৃতিপ্ৰেমী গৱেষক ডক্টৰ দিলীপ কুমাৰ কলিতা স্মাৰক বক্তৃতা অনুষ্ঠান আৰু গ্ৰন্থ উন্মোচনী সভা নিউজ নৰেক ৰিপৰ্ট 22 অক্টোবৰ শনিবাৰে অনুষ্ঠিত হৈ যায় প্ৰকৃতিপ্ৰেমী গৱেষক ডক্টৰ দিলীপ কুমাৰ কলিতা স্মাৰক বক্তৃতা অনুষ্ঠান আৰু গ্ৰন্থ উন্মোচনী সভা উল্লেখযোগ্য যে 22 অক্টোবৰ শনিবাৰে দিনৰ 1 বজাত প্ৰিন্স অফ ৱেলছ অভিযান্ত্ৰিক আৰু কাৰিকৰী প্ৰতিষ্ঠানৰ প্ৰেক্ষাগৃহত অধ্যাপক প্ৰকৃতিপ্ৰেমী গৱেষক ডক্টৰ দিলীপ কুমাৰ কলিতা স্মাৰক বক্তৃতা অনুষ্ঠান আয়োজন কৰা হয় উক্ত অনুষ্ঠানত হোলোঙাপাৰ গিবন অভয়াৰণ্যৰ জীৱ বৈচিত্ৰ এক চমু অৱলোকন শিক্ষক বক্তৃতা প্ৰদান কৰে নকছাৰী মহাবিদ্যালয়ৰ সহযোগী অধ্যাপক পৰিৱেশ কৰ্মী ডক্টৰ কুমুদ ঘোষে উক্ত অনুষ্ঠানটিত ডক্টৰ দিলীপ খাৰগৰীয়া কলিতাৰ এখন গ্ৰন্থ নতুন প্ৰজন্ম পৰিৱেশ শিক্ষা আৰু অনন্য উন্মোচন কৰা হয় আমাৰ এতিয়া যোৰহাট দেখা গৈছে যে আমাৰ যোৰহাট পৰিৱেশ মঞ্চৰ তৰফৰ পৰা আমাৰ এই অনুষ্ঠানটোৰ আঁৰলৈ আমি এটা কথা চেষ্টা কৰিছিলোঁ যে আমাৰ যোৰহাটখনত বহুতো আমাৰ মানে আপোনাৰ আৰ্দ্ৰভূমি আছে বা আমাৰ জীৱন এখন জীৱ বৈচিত্ৰ সমৃদ্ধ এখন ভাল অভয়াৰণ্য আছে যিখনত আমি আমাৰ বন মানুহৰ প্ৰজাতি গিবন পোৱা যায় গতিকে এই গিবন মানুহৰ বিষয়ে আমি এটা আজিৰ অনুষ্ঠানটোৰ আলমত আমি সৰ্বসাধাৰণত গিবনৰ সম্বন্ধে এটা গিবনৰ যাতে সম্পূৰ্ণ এটা ছবি মানুহে দেখা পায় যাতে তাৰ বিষয়ে ভৱিষ্যত
ভৱিষ্যতে পৰিকল্পনা বা সংৰক্ষণৰ কাৰণে তেওঁলোকে ভাবিব পাৰে। এই দিশত আমি কৰিছিলোঁ। এজন খুব অভিজ্ঞ ব্যক্তি ডক্টৰ কুমুদ কুমাৰ ঘোষ, যি সৰুৰে পৰাই অভয়াৰণ্যখনক ভাল পাইছিলে বা অভয়াৰণ্যখনৰ ওপৰত বিভিন্ন কাম কাজ কৰিছিলে, বিভিন্ন চৰাই চিৰিকটিৰ লগত তেওঁ ধুনীয়াকৈ অধ্যয়ন কৰিছিলে। গতিকে এই অধ্যয়নশীল এজন অধ্যাপককে আমি আজি অনুষ্ঠানটোলৈ নিৰ্বাচন কৰি আনিছোঁ। তেখেতে আজি গোটেই কথাটো তেখেতে অডিঅ' ভিডিঅ' যোগেদি গোটেইটো দেখাব, আৰু আমি গম পোৱা মতে তেখেতে কিছুমান মানে ভিডিঅ'গ্ৰাফিও কৰি আনিছে, যিখিনি আমি এটা সজীৱ চিত্ৰ মানুহে দেখা পাব। আমি আমাৰ উদ্দেশ্য হ'ল যে আমাৰ যোৰহাট পৰিৱেশ মঞ্চৰ উদ্দেশ্য হ'ল যে প্ৰথম কথা হ'ল কি, আমাৰ যোৰহাটৰ পৰিৱেশ উন্নয়নৰ কাৰণে প্ৰথম কথা যে আমি যোৰহাটৰ ৰিচোৰ্চক, প্ৰাকৃতিক সম্পদসমূহৰ লগত ৰাইজক চিনাকি কৰি দিয়াটো প্ৰথম কাম, আৰু ইয়াত যিখিনি সংৰক্ষণৰ যিখিনি সমস্যা আছে সেইখিনিৰ প্ৰতি ৰাইজক আমি জ্ঞান দিয়াটো কাম। গতিকে আজি এটা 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 যিটো হ'ল এটা জ্ঞান মানে প্ৰদান কৰিব পৰা এটা বক্তৃতা আজি অনুষ্ঠিত লৈ আমি আয়োজন কৰিছোঁ। আমাৰ সমবেত ৰাইজ যথেষ্ট হৈছে, গতিকে আমি আশা ৰাখিছোঁ যে এই অনুষ্ঠানটোৰ শেষত আমি ঠিক আমাৰ অতি মৰমৰ অভয়াৰণ্যখনিৰ ওপৰত এটা সুন্দৰ ছবি আমি ৰাইজৰ মাজত দাঙি ধৰিম। শ্ৰীমন্ত মাধৱ বৰুৱাৰ ৰিপোৰ্ট, নিউজ নাও।